নমস্কাৰ প্ৰিয়ে পাৰ্থ বৰা প্ৰিয়ক আমাৰ আন্দোলন হৈছে আন্দোলন এতিয়াও বাহাল আছে আৰু এই ছাত্ৰ আন্দোলন এই বিক্ষোভৰ মাজতে বাংলাদেশ উচ্চতম ন্যায়ালয়ে এক অতি গুৰুত্বপূৰ্ণ ৰায় প্ৰদান কৰিছে আৰু বাংলাদেশ উচ্চতম ন্যায়ালয়ৰ এই ৰায়ৰ পিছত চুবুৰীয়া বাংলাদেশৰ যি বিক্ষোভ বিক্ষোভ প্ৰশমিত হোৱাৰ সম্ভাৱনা আছে এতিয়া প্ৰাসংগিক প্ৰশ্নটো চুবুৰীয়া বাংলাদেশৰ উচ্চতম ন্যায়ালয়ে কি ৰায় প্ৰদান কৰিলে আজিৰ দিনটোত এক বিশেষ শুনানি অনুষ্ঠিত হৈছিল শুনানিৰ অন্তত ৰায় প্ৰদান কৰা হ'ল আৰু বাংলাদেশ উচ্চতম ন্যায়ালয়ে ক'লে মুক্তিযোদ্ধাসকলৰ কাৰণে চাকৰিত সংৰক্ষণ থাকিব মাত্ৰ পাঁচ শতাংশ পাঁচ শতাংশহে চাকৰিত মুক্তিযোদ্ধাসকলৰ কাৰণে সংৰক্ষণ থাকিব পূৰ্বতে যি সংৰক্ষণৰ ব্যৱস্থা আছিল সেই ব্যৱস্থাৰ যোগেদি মুক্তিযোদ্ধাৰ সতি সন্ততিৰ কাৰণে চৰকাৰী চাকৰিসমূহত ত্ৰিশ শতাংশ সংৰক্ষণৰ ব্যৱস্থা কৰা হৈছিল আৰু ইয়াৰে বিৰুদ্ধাচৰণ কৰি ছাত্ৰ ছাত্ৰীসকল ৰাজপথলৈ ওলাই আহিছিল আৰু এক উত্তপ্ত পৰিৱেশৰ সৃষ্টি হৈছিলে আৰু যিহেতু উচ্চতম ন্যায়ালয়ে ত্ৰিশ শতাংশৰ পৰা পাঁচ শতাংশ কৰিলে সংৰক্ষণৰ ব্যৱস্থা এই নিৰ্দেশৰ পিছত আশা কৰা হৈছে ছাত্ৰসকল নিজ নিজ ঘৰলৈ ঘূৰি যাব বা বিশ্ববিদ্যালয় মহাবিদ্যালয়লৈ ঘূৰি যাব এতিয়া মূল প্ৰশ্নটোলৈ আহোঁ কিয় বাংলাদেশত এনেধৰণৰ আন্দোলন ছাত্ৰসকলে এনেধৰণৰ আন্দোলন কৰিলে বা ৰাজপথলৈ নামি পৰিলে আৰু ৰাজপথত যেতিয়াই ছাত্ৰসকলে আন্দোলন কৰিলে স্বতঃস্ফূৰ্তভাৱে শিক্ষাৰ্থীসকলে তেতিয়া এই আন্দোলন হিংসাত্মক হৈ যোৱা পৰিলক্ষিত হ'ল বিভিন্ন স্থানত যি শাসক দল আৱামী লীগ আৱামী লীগৰ ছাত্ৰ সংগঠন ছাত্ৰ লীগৰ সৈতে প্ৰতিবাদকাৰীসকল সংঘৰ্ষত লিপ্ত হোৱা পৰিলক্ষিত হ'ল প্ৰথম অৱস্থাত আৰক্ষীৰ সৈতে ছাত্ৰসকল শিক্ষাৰ্থীসকল প্ৰতিবাদকাৰীসকল সংঘৰ্ষত লিপ্ত হোৱা পৰিলক্ষিত হ'ল আজিৰ তাৰিখত পৰিস্থিতি এই এনে পৰ্যায়লৈ পৰিস্থিতি এনে পৰ্যায়লৈ অৱনতি ঘটিছে বাংলাদেশত প্ৰতিটো প্ৰান্ততে সেনা মোতায়ন কৰা হৈছে আৰু কাৰ্ফিউ জাৰি কৰা হৈছে আজি দেওবাৰৰ তিনি বজালৈকে বাংলাদেশৰ সময় তিনি বজালৈকে কাৰ্ফিউ বাহাল ৰখা হৈছে চৈধ্য জুলাই তাৰিখে বাংলাদেশৰ প্ৰধানমন্ত্ৰী আৱামী লীগৰ মুৰববী শ্বেইখ হাছিনাই এটা মন্তব্য কৰিছিলে বিগত বহু বছৰ প্ৰায় বাংলাদেশৰ যি সংৰক্ষণ ব্যৱস্থা যি ব্যৱস্থাৰ জৰিয়তে মুক্তিযোদ্ধাৰ সতি সন্ততিক ত্ৰিশ শতাংশ সংৰক্ষণ দিয়া হয় বা ত্ৰিশ শতাংশ মুক্তিযোদ্ধাৰ সতি সন্ততি অগ্ৰাধিকাৰ পায় চৰকাৰী চাকৰিত এই ব্যৱস্থাৰ দুহেজাৰ ওঠৰ চনৰ পৰাই বিৰুদ্ধাচৰণ ছাত্ৰ সমাজে কৰি আহিছিলে বিভিন্ন সময়ত এই বিৰোধিতা আন্দোলনে ৰাজনৈতিক ৰূপ লৈছিলে হিংসাত্মক ৰূপ লৈছিলে পুনৰ আজি কিছুদিনৰ পৰা ছাত্ৰসকলে ইয়াৰ বিৰুদ্ধাচৰণ কৰিবলৈ আৰম্ভ কৰিলে তেতিয়া প্ৰধানমন্ত্ৰীগৰাকীয়ে এক মন্তব্য দিছিলে তেওঁ কৈছিলে যদিহে আমি মুক্তি যোদ্ধাৰ সতি সন্ততিৰ কাৰণে সংৰক্ষণ কৰি নেৰাখোঁ চাকৰি তেনেস্থলত আমি কি ৰাজাকাৰৰ কাৰণে চাকৰি সংৰক্ষণ কৰি ৰাখিম নেকি এই ৰাজাকাৰ শব্দটো প্ৰধানমন্ত্ৰীগৰাকীয়ে ব্যৱহাৰ কৰা কৰাৰ পিছত উত্তাল সমগ্ৰ বাংলাদেশ উত্তাল হৈ পৰিল বিভিন্ন ছাত্ৰ সংগঠনৰ নেতৃত্বই যিসমূহে প্ৰতিবাদ কৰিছে ৰাজপথত তেওঁলোকে নিজকে ৰাজাকাৰ বুলি ক'বলৈ আৰম্ভ কৰিলে আৰু বিভিন্ন সময়ত এই যি আন্দোলন আন্দোলন ভাৰত বিৰোধী হোৱাও পৰিলক্ষিত হ'ল এতিয়া প্ৰশ্ন হয় ৰাজাকাৰসকল কোন ৰাজাকাৰসকল কোন এই কথা বিশ্লে এই এই বিষয়টোৰ বিশ্লেষণ কৰিবলৈ আমি ইতিহাসৰ কিছু পৃষ্ঠা লুটিয়াব লাগিব ৰাজাকাৰ শব্দটোৰ উৎপত্তি হৈছিল ভাৰতবৰ্ষৰ হায়দৰাবাদত হায়দৰাবাদত যেতিয়া নিজামৰ শাসন আছিলে নিজামৰ শাসন থাকোঁতে এক মিলিছিয়া গঠন কৰা হৈছিল এক সামৰিক বাহিনী গঠন কৰা হৈছিল যি সামৰিক বাহিনীৰ নাম আছিলে ৰাজাকাৰ আৰু যেতিয়া সেই সময় গৃহমন্ত্ৰী পেটেলে চৰ্দাৰ বল্লভ ভাই পেটেলে হায়দৰাবাদক ভাৰতৰ অংশ কৰিবলৈ সেনা মোতায়ন কৰিছিলে সেনাৰ অভিযান চলাইছিলে তেতিয়া ভাৰতীয় সেনাক বিৰুদ্ধাচৰণ কৰিছিল বা ভাৰতীয় সেনাৰ বিৰুদ্ধে যুঁজ দিছিল ৰাজাকাৰসকলে কিন্তু ঊনৈছশ সত্তৰ দশকত ঊনৈছশ এসত্তৰ চনত যেতিয়া বাংলাদেশত মুক্তিযুদ্ধ আৰম্ভ হৈছিলে আৰু তাৰ পিছত পাকিস্তানে সেই সময়ত পাকিস্তানৰ মুৰব্বী আছিলে জেনেৰেল য়ায়িয়া খান য়ায়া খানৰ পৃষ্ঠপোষকতাত পাকিস্তানে বা পাকিস্তান প্ৰশাসনে ইষ্ট পাকিস্তানত তেতিয়া ইষ্ট পাকিস্তানত সামৰিক অভিযান আৰম্ভ কৰিছিল সেই সামৰিক অভিযানত যিসকলে পাকিস্তানক বা পাকিস্তান প্ৰশাসনক সহায় কৰিছিলে বা মুক্তিযোদ্ধাসকলৰ বিৰুদ্ধাচৰণ কৰিছিলে হাতত অস্ত্ৰ লৈ মুক্তিযোদ্ধাসকলক মাৰিবলৈ উদ্যত হৈছিলে সেইসকলক ৰাজাকাৰ বুলি ক কোৱা হয় আৰু বাংলাদেশত আজিৰ তাৰিখত ৰাজাকাৰ শব্দটো হৈছে সকলোতকৈ ঘৃণনীয় এটা শব্দ কাৰণ ঊনৈছশ এসত্তৰ চনৰ সেই বাংলাদেশ মুক্তিযুদ্ধত পাকিস্তানৰ সামৰিক বাহিনীয়ে জেনেৰেল য়াৰিয়া খানৰ নেতৃত্বত যি সামৰিক অভিযান চলাইছিল এই অভিযানক ছভিয়েট ৰাছিয়াই দিয়া তথ্য মতে পাকিস্ত বাংলাদেশত বা ইষ্ট পাকিস্তানত ত্ৰিশ লাখ লোকৰ মৃত্যু হৈছিলে ছভিয়েট ৰাছিয়াৰ এই তথ্য গতিকে গণহত্যা আৰম্ভ কৰিছিল পাকিস্তান সামৰিক বাহিনীয়ে আৰু সেই পাকিস্তান সামৰিক বাহিনীক যিসকলে সহায় আগবঢ়াইছিল সেইসকলক ৰাজাকাৰ বুলি কোৱা হয় আৰু যিহেতু সেইধৰণৰ গণহত্যা চলিছিলে গণহত্যা কৰাসকলক সমৰ্থন দিয়া ব্যক্তিসকল ৰাজাকাৰ ৰাজাকাৰ আজিৰ তাৰিখত পাকি বাংলাদেশৰ সমাজত সকলোতকৈ ঘৃণনীয় শব্দ কিন্তু সেই ঘৃণনীয় শব্দটোৰে ছাত্ৰ ছাত্ৰীসকলে নিজকে আত্ম নিজকে পৰিচয় দিয়াৰ ঘটনা এতিয়া সৰ্বত্ৰ চৰ্চা লাভ কৰিছে তেওঁলোকে নিজকে ৰাজাকাৰ বুলি ক'ব বিচাৰিছে ইয়াৰ অৰ্থ বহুকেইটা বহু বিশ্লেষকে ক'ব খোজে বৰ্তমান প্ৰজন্মৰ শিক্ষাৰ্থীসকলে মুক্তি যুঁজাৰুসকলৰ যি অবলিদান বলিদানৰ সৈতে নিজকে খাপ খুৱাব পৰা নাই বা তেওঁলোকৰ বলিদানক উপলব্ধি কৰিব পৰা নাই যাৰ ফলশ্ৰুতিত আজিৰ তাৰিখত এনেধৰণৰ আন্দোলনৰ সূত্ৰপাত হৈছে যি কি নহওক উচ্চতম ন্যায়ালয়ে ঐতিহাসিক ৰায় প্ৰদান কৰিলে আজিৰ দিনটোত শুনানি অনুষ্ঠিত হৈছিলে শুনানিত উচ্চতম ন্যায়ালয়ে পুনৰ কৈছো যি ত্ৰিশ শতাংশ সংৰক্ষণ আছিলে মুক্তিযোদ্ধাৰ কাৰণে সেই সংৰক্ষণ কমাই আনি পাঁচ শতাংশ কৰিলে এই যি সংৰক্ষণৰ ব্যৱস্থা সেই সংৰক্ষণৰ ব্যৱস্থা আৰম্ভ হৈছিল ঊনৈছশ বাসত্তৰ চনত যেতিয়া বাংলাদেশৰ ৰাষ্ট্ৰপতি আছিলে তেতিয়া বাংলাদেশৰ ৰাষ্ট্ৰপতি আছিলে বংগবন্ধু শ্বেখ মুজিবুৰ ৰহমান অৰ্থাৎ যিটো সংগঠন যিটো সংগঠনে বাংলাদেশৰ স্বাধীনতাৰ কাৰণে আন্দোলনত নামিছিলে বা এক যুদ্ধ আৰম্ভ কৰিছিল পাকিস্তানৰ বিৰুদ্ধে মুক্তি বাহিনী সেই সংগঠনটোৰ মুৰববী শ্বেখ মুজিবুৰ ৰহমান বা বংগবন্ধু মুজিবুৰ ৰহমান বৰ্তমানৰ প্ৰধানমন্ত্ৰী শ্বেখ হাছিনাৰ পিতৃ বাংলাদেশ স্বাধীন হোৱাৰ পিছত সেয়া এক বুৰঞ্জী ভাৰত আৰু পাকিস্তানৰ মাজত এক ফুল ফ্লেজ এখন যুদ্ধ হৈছিল সেই যুদ্ধৰ পিছত পাকিস্তান পৰাজিত হৈছিল ভাৰতবৰ্ষ জয়ী হৈছিল আৰু তাৰ পিছতে বাংলাদেশ স্বাধীন হৈছিল ঊনৈছশ এসত্তৰ চনৰ ষোল্ল ডিচেম্বৰ তাৰিখে পাকিস্তানৰ নব্বৈ হাজাৰ সেনাই ঢাকাত আত্মসমৰ্পণ কৰিছিল আৰু যুদ্ধৰ অন্ত পৰিছিল আৰু তাৰ পিছৰ বছৰটোত বাংলাদেশে এক প্ৰকাৰ স্বাধীন দেশৰ এক মৰ্যাদা লাভ কৰিছিল ইষ্ট পাকিস্তানৰ পৰা সেই ভূখণ্ডৰ নাম হৈছিল বাংলাদেশ আৰু বাংলাদেশৰ জন্মৰ কিছুদিনৰ পিছতে ঊনৈছশ বাসত্তৰ চনত সেয়া শ্বেখ মুজিবুৰ ৰহমানে সেই নতুন নিয়ম প্ৰৱৰ্তন কৰিছিল চৰকাৰী চাকৰিত ত্ৰিশ শতাংশ মুক্তিযোদ্ধাৰ কাৰণে সংৰক্ষিত কৰি ৰাখিছিল আৰু কালক্ৰমত সেই সংৰক্ষণ মুক্তিযোদ্ধাৰ সতি সন্ততিলৈ ৰূপান্তৰ হৈছিলে অৰ্থাৎ মুক্তিযোদ্ধাৰ সতি সন্ততিয়ে চৰকাৰী চাকৰিত ত্ৰিছ শতাংশ সংৰক্ষণ আদায় কৰিবলৈ সক্ষম হৈছিল বাংলাদেশৰ চাকৰিৰ ব্যৱস্থাত ত্ৰিছ শতাংশ মুক্তিযোদ্ধাৰো কাৰণে সংৰক্ষিত হৈ থাকে দহ শতাংশ পিছপৰা জিলাসকলৰ লোকসকলৰ কাৰণে সংৰক্ষিত হৈ থাকে দহ শতাংশ মহিলাৰ কাৰণে সংৰক্ষিত হৈ থাকে পাঁচ শত শতাংশ সংখ্যালঘুৰ কাৰণে সংৰক্ষিত হৈ থাকে আৰু এক শতাংশ প্ৰতিবন্ধী লোকসকলৰ কাৰণে সংৰক্ষিত হৈ থাকে অৰ্থাৎ ছাপন্ন শতাংশ চাকৰি সংৰক্ষিত মুক্তিযুঁজ আৰু সতি সন্ততিৰ কাৰণে কিন্তু যি শাসক দল আৱামী লীগ আৱামী লীগত যিসকলে বিৰুদ্ধাচৰণ কৰে তেওঁলোকে ক'ব বিচাৰে এই যি ত্ৰিশ শতাংশ সংৰক্ষণ এই সংৰক্ষণৰ যোগেদি যিসকল লোকে শাসক দলটোক সমৰ্থন কৰে সেইসকল লোকক চাকৰি দিয়াৰ এক ব্যৱস্থা ব্যৱস্থা কৰা হয় অৰ্থাৎ এক ডিছক্ৰিমিনেটৰী ব্যৱস্থা এক বৈষম্যমূলক ব্যৱস্থা আৱামী লীগৰ সমৰ্থকসকলক চাকৰি প্ৰদান কৰিবৰ কাৰণে এই সংৰক্ষণৰ ব্যৱস্থা কৰা হৈছে বুলি বিভিন্নজনে ক'ব খোজে যাৰ ফলশ্ৰুতিত বাংলাদেশ বাংলাদেশত ছাত্ৰসকল ৰাজপথত নামি আহিছিল আন্দোলন কৰিছিলে দুহেজাৰ ওঠৰতো এনেধৰণৰ আন্দোলন হৈছিল দুহেজাৰ ওঠৰ আন্দোলনৰ পিছত চৰকাৰে সেই সময়টো শ্বেইখ হাছিনাৰ চৰকাৰ আছিল চৰকাৰেও সংৰক্ষণৰ ব্যৱস্থাটো বাতিল কৰিছিল কিন্তু উচ্চ ন্যায়ালয়ে এই সংৰক্ষণৰ বাতিল এই সংৰক্ষণৰ ব্যৱস্থা বাতিল কৰাৰ সেই দুহেজাৰ ওঠৰ চনৰ নিৰ্দেশক খাৰিজ কৰিছিল পুনৰ ত্ৰিশ শতাংশ সংৰক্ষণৰ ব্যৱস্থা দেশখনলৈ ঘূৰি আহিছিল উচ্চ ন্যায়ালয়ৰ এই যি নিৰ্দেশ সেই নিৰ্দেশক প্ৰত্যাহ্বান জনোৱা হৈছিল উচ্চতম ন্যায়ালয়ক আৰু আজি উচ্চতম ন্যায়ালয়ে ত্ৰিশ শতাংশ সংৰক্ষণৰ ব্যৱস্থাক হ্ৰাস কৰি পাঁচ শতাংশ কৰিলে এতিয়া ছাত্ৰ ছাত্ৰীসকল সন্তুষ্ট হয় নে নহয় উচ্চতম ন্যায়ালয়ৰ এই নিৰ্দেশৰ পৰা সেয়া লক্ষণীয় হ'ব কিন্তু উচ্চতম ন্যায়ালয়ৰ এই নিৰ্দেশৰ পিছত পাকিস্তানলৈ শান্তি ঘূৰি অহাৰ সম্ভাৱনা প্ৰকাশ কৰিছে বাংলাদেশৰ বহুজন লোকে বাংলাদেশত এশ চৈধ্যজন লোকৰ মৃত্যু হ'ল এই সংঘৰ্ষত সংঘৰ্ষত আৰু যিসকল বিৰোধী বিৰুদ্ধাচৰণ কৰা যিসকল ছাত্ৰ ছাত্ৰী তেওঁলোকে অভিযোগ উখাপন কৰিছে বাংলাদেশৰ শাসক দলটোৰ যিটো ছাত্ৰ সংগঠন ছাত্ৰলীগ তেওঁলোকেও হাতত অস্ত্ৰ লৈ আন্দোলনকাৰীক আক্ৰমণ কৰাৰ অভিযোগ উখাপিত হৈছে এশ চৈধ্যজনৰ মৃত্যু হ'ল আৰু যিসকল ভাৰতীয় বাংলাদেশত অধ্যয়নৰত উচ্চ শিক্ষা গ্ৰহণ কৰি আছে আৰু বিভিন্ন কাম কাজ কৰি আছে ইতিমধ্যে তেওঁলোকে ভাৰত বাংলা সীমান্ত মেঘালয় দি ইতিমধ্যে ভাৰতত প্ৰৱেশ কৰিছে প্ৰায় এহেজাৰ লোকে ইতিমধ্যে ভাৰতত প্ৰৱেশ কৰিছে ইয়াৰে বহুসংখ্যক ছাত্ৰ ছাত্ৰী অসমৰ তেওঁলোকে বাংলাদেশত চিকিৎসা বিজ্ঞানৰ উচ্চ শিক্ষা গ্ৰহণ কৰিবলৈ গৈছিলে বাংলাদেশত এনে পৰিস্থিতি হোৱাৰ কাৰণে স্কুল কলেজ সম্পূৰ্ণৰূপে বন্ধ হৈ যোৱাৰ কাৰণে তেওঁলোকে ভাৰতত পলায়ন কৰিছে ভাৰতীয় লোকৰ এই যি আন্দোলন আন্দোলনত কোনো ক্ষয় ক্ষতি হোৱাৰ খবৰ এতিয়ালৈকে আহি পৰা নাই গতিকে এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ ডেভলপমেণ্ট বুলি ক'ব লাগিব বাংলাদেশৰ প্ৰথমটো হৈছে উচ্চতম ন্যায়ালয়ে যি সংৰক্ষণৰ ব্যৱস্থা সেই ব্যৱস্থা ত্ৰিশ শতাংশৰ পৰা পাঁচ শতাংশ হ্ৰাস কৰিলে এই দাবী আছিল ছাত্ৰ সংগঠনৰ গতিকে এই দাবী পূৰণ হ'ল ছাত্ৰ সংগঠনৰ উচ্চতম ন্যায়ালয়ৰ যোগেদি তাৰপিছত আৱামী লীগ চৰকাৰখনৰ কি ভূমিকা হ'ব শ্বেখ হাছিনাৰ কি ভূমিকা হ'ব সেয়া লক্ষণীয় হ'ব কাৰণ এক গুৰুত্বপূৰ্ণ মন্তব্য শ্বেখ হাছিনাই কৰিছিলে যদিহে মুক্তিযুঁজাৰো সংৰক্ষণ দিয়া নহয় কি আমি ৰাজাকাৰক দিম নেকি এই মন্তব্য কৰিছিলে যি মন্তব্যৰ ফলত সমগ্ৰ বাংলাদেশ জ্বলিছিলে বাংলাদেশৰ যিটো চৰকাৰী টিভি চেনেল বি টি ভি বি টি ভিৰ যি মুখ্য কাৰ্যালয় ঢাকাৰ সেই কাৰ্যালয় জ্বলাই দিয়া হৈছিলে আজিৰ তাৰিখত বাংলাদেশৰ বাংলাদেশত ইণ্টাৰনেট সম্পূৰ্ণৰূপে বন্ধ মোবাইল মোবাইল সেৱা বন্ধ এজনে আনজনক এছ এম এছ প্ৰেৰণ কৰিব পৰা নাই তাৰ সমান্তৰালকৈ যিসমূহ বাংলাদেশৰ সংবাদ প্ৰতিষ্ঠান সংবাদ প্ৰতিষ্ঠানসমূহৰ ৱেব ৱেবছাইটসমূহ বন্ধ হৈ পৰিছে আজিৰ তাৰিখত ভাৰতবৰ্ষত ঢাকা ট্ৰিবিউন উপলব্ধ নহয় বা ডেইলি ষ্টাৰ বাংলাদেশৰ এখন অন্যতম আখাৰীৰ বাতৰি কাকত সেইখনো উপলব্ধ নহয় গতিকে তেনেধৰণৰ অচলাৱস্থা বাংলাদেশত দেখা পোৱা গৈছে এক প্ৰকাৰ নৈৰাজ্য দেখা পোৱা গৈছে সম্পূৰ্ণ অচল হৈ পৰিছে বাংলাদেশ কাৰফিউ জাৰি কৰা হৈছে বাংলাদেশৰ সেনাবাহিনীক মোতায়ন কৰা হৈছে বাংলাদেশৰ ৰাজপথত দেখা মাত্ৰকে গুলিওৱাৰ নিৰ্দেশ দিয়া হৈছে তাৰ মাজতে উচ্চতম ন্যায়ালয়ৰ এই বৃহৎ ৰায় বাংলাদেশ উচ্চতম ন্যায়ালয়ৰ এই বৃহৎ ৰায় এই বৃহৎ ৰায়ে ছাত্ৰ ছাত্ৰীসকলক যি তেওঁলোকৰ ক্ষোভ তেওঁলোকৰ ক্ষোভ প্ৰশমিত কৰিব পাৰিবনে নাই সেয়া হ'ব লক্ষণীয় বিভিন্ন সময়ত এই যি বাংলাদেশৰ আন্দোলন এই আন্দোলন ভাৰত বিৰোধী হোৱাও পৰিলক্ষিত হৈছে বিগত সময়ত ভাৰত বিৰোধী এক শক্তিয়ে বাংলাদেশত গা কৰি উঠাৰ ফলত ভাৰত বিৰোধী এক জনজাগৰণো বাংলাদেশত গঢ়ি উঠা পৰিলক্ষিত হৈছে দুয়োখন দেশৰ মাজত মৈত্ৰী সম্পৰ্ক কিছুদিনৰ আগতে বাংলাদেশৰ প্ৰধানমন্ত্ৰীগৰাকী ভাৰতবৰ্ষলৈ আহিছিল যোৱা জুন মাহত তেওঁ দুবাৰকৈ ভাৰতবৰ্ষলৈ আহিছিল আৰু তেওঁ সৰ্বদা যেতিয়াই সুযোগ পায় ভাৰতবৰ্ষৰ সেনা বাহিনীৰ যি বলিদান বাংলাদেশ গঠন কৰাৰ ক্ষেত্ৰত সেই বলিদানক শ্ৰদ্ধাৰে স্মৰণ কৰে কিন্তু আজিৰ যুৱ প্ৰজন্মই বাংলাদেশৰ যুৱ প্ৰজন্মই ভাৰতৰ সেই বলিদান পাহৰিলে নেকি বা মুক্তি বাহিনীৰ সেই বলিদান পাহৰিলে নেকি ই এক প্ৰাসংগিক প্ৰশ্ন নতুন আনহাতে আনহাতে ঊনৈছশ এসত্তৰ চনত যিসকলে বলিদান দিছিলে যিসকলে সেই স্বাধীনতা আন্দোলনত জঁপিয়াই পৰিছিল তেওঁলোকৰ সতি সন্ততিক ত্ৰিশ শতাংশ সংৰক্ষণৰ ব্যৱস্থা কৰি দিয়াৰ এই গোটেই বিষয়টো কিমান প্ৰাসংগিক কিমান প্ৰয়োজন কাৰণ ইতিমধ্যেই পঞ্চাছ বছৰ বাগৰি গৈছে সেই ঘটনাৰ পঞ্চাছ বছৰৰ পিছত ত্ৰিশ শতাংশ সংৰক্ষণ কিমান যুক্তিসংগত এয়াও আজিৰ তাৰিখৰ এক প্ৰাসংগিক প্ৰশ্ন কেনেকৈ ঘূৰি আহিব এই নৈৰাজ্য বাংলাদেশৰ উচ্চতম ন্যায়ালয়ে এই ৰায়ে ঘূৰাই আনিব পাৰিবনে এইটো ডাঙৰ প্ৰশ্ন প্ৰিয়দৰ্শক এই বাতৰি এই মুহূৰ্তত শিৰোনাম দখল কৰাৰ কাৰণে এই বিশ্লেষণ আগবঢ়ালো বিশ্লেষণ কেনে পালে জনাব বাংলাদেশৰ শেহতীয়া পৰিস্থিতিক লৈ আপোনালোকৰ মন্তব্য কি জনাব আমাৰ সৈতে সংযুক্ত হওক আমাৰ ফেচবুক চেনেল আৰু ইউটিউব পেজৰ যোগেদি আমাৰ সৈতে সংযুক্ত হওক আহান জনাম মন্তব্য কৰিবলৈ বাংলাদেশৰ পৰিস্থিতিৰ প্ৰতিটো খবৰৰ কাৰণে চাই থাকিব নিউজ এটিন অসম নৰ্থ ইষ্ট